কুহুৰি মাৰি নেমাতিবি আই বহি আছে খালত বাঁহীটি বাই নেমাতিবি দেউতা চোতালত তোক দেখি মোৰ গা কেনেবা লাগে তোক দেখি মোৰ গা কেনেবা লাগে বিহুৰে ঐ তলিতে নাচো নাচো লাগে বিহুৰে ঐ তলিতে নাচো নাচো লাগে হে তোক দেখি মোৰ গা কেনেবা লাগে তোক দেখি মোৰ গা কেনেবা লাগে বিহুৰে ঐ তলিতে নাচো নাচো লাগে অ মোৰ চেনাই হৈ তেনেকৈ নেচাবি বৰ মৰম লগাকৈ অ মোৰ চেনাই হৈ তেনেকৈ নেচাবি বৰ মৰম লগাকৈ চালে তোমাৰ চকুলৈ মৰম লাগে তোমালৈ চালে তোমাৰ চকুলৈ মৰম লাগে তোমালৈ আকৌ মই আপোনাৰ ক'ৰবাত এটা ইণ্টাৰভিউ আপুনি বহুত সুন্দৰকৈ খেলিছিলে এই টেনিছ নে কি খেলিছিলে সেয়াও কৰিছিলে হয় তো ইমান কিছু খবৰ যোগাৰ কৰি আনিছে কীৰ্তন দশমৰ শংকৰ গুৰু ৰত্নাৱলী ঘোষাৰে মাধৱ গুৰু বিহুটো আমি বাদ দি একো কৰিব নোৱাৰোঁ হয়নে সেই বিহুটি নামৰে তিনিটি আখৰে কোনে লিখি গ'লে ঐ শিলত সেইখনেও নধৰা মামৰে নধৰা ঐ জিলিকে বসন্ত কালত চিনেমাই তোমাৰ নুবিয়া হ'ব চিনেমাই নুৱাবই ধুৱাব চিনেমাই গাতে নুমা হালধি দি জুবিনে ন্যায় পাব বুলি আশা কৰি আছোঁ আশাৰে বাট চাই আছোঁ আৰু এখোজ দুখোজ কৰি গ'লাগৈ আঁতৰি চেনাইটি আমালৈ ঘূৰি চাই তেনেকৈ বেকাকৈ নাচাবি চেনাইটি চালে মৰম লাগি যায় নমস্কাৰ জনাইছোঁ সকলোকে ৰঙালী বিহুৰ শুভেচ্ছা জনাইছোঁ আৰু আপোনালৈ বহুত শুভেচ্ছা জনাইছোঁ যিহেতু আজি তোমালৈও মোৰ মৰম থাকিল আশীৰ্বাদ থাকিল দেই হয় যিহেতু আজি লগ পাই খুবেই ভাল লাগিলে আপোনাৰ গীত শুনি আমি সৰুৰ পৰা হেৰি কৰিছোঁ এতিয়াও শিকিবলৈ চেষ্টা কৰিছোঁ মাথো চেষ্টাই কৰি আছোঁ গীত দুটি মোৰ যিহেতু হৈ গৈছে আপুনি শুনিছে তুমি নোহোৱাকৈ তুমিয়ে পোহৰ ঢালি দিয়া আমাৰ মৰম কুমাৰ দাই লিখিছিলে আৰু লগতে মোৰ 3 তাৰিখে সফল নাৰী আৰু মায়াৰ সাগৰ জিতেন কুমাৰ বৰুৱা আৰু সফল নাৰী জিলুমণি বৰুৱা বাইদেউ তেখেতে লিখা দুটি গীত অনুষ্ঠান জ্যোতিষিত হয় যিহেতু আপোনাৰ মই গান মনলৈ বহুতে আহিছে কিন্তু বহুত প্ৰিয় গীত এটি আছে মোৰ মই গাম পাৰোঁ তাৰ আগতে আপুনি যদি মোক অকল বিহুৰ কিবা এটা যদি বাৰ্তা দিয়ে নিশ্চয়কৈ তোমালোকে খুব সুন্দৰ দিনত আহিছা বিহুৰ শুভেচ্ছা জনাইছোঁ মই তোমাৰ লগতে ডেমক্ৰেচি লাইভৰ সমূহ কৰ্মকৰ্তাৰ লগতে অসমবাসী ৰাইজলৈ মই মোৰ বিহুৰ শুভেচ্ছা আন্তৰিক মৰম যাচিছোঁ কনিষ্ঠসকললৈ আৰু জ্যেষ্ঠসকলক মই শ্ৰদ্ধা জনাইছোঁ সেৱা জনাইছোঁ হয় যেহেতু আপোনাৰ গীত আমি বহুতেই শুনিছোঁ আৰু ভাল লাগে আপোনাক দেখিয়ে আহিছোঁ আমি ইমান সেনেকৈ কিন্তু এটা মোৰ গান আপোনালৈ মনত পৰে অকণমান যদি গাই মানে খুব মোৰ বহুত প্ৰিয় কীৰ্তন দশমৰ ইমানেই সুন্দৰ অকণমান যদি আপুনি মই গাম বাৰু এখন বোৱাৰী চিনেমাৰ গান আছিলে মোৰ মানে সঁচাকৈ মোৰ খুব প্ৰিয় আৰু মই মানে বিহু মঞ্চত গ'লেও সাধাৰণতে বিহু মঞ্চত বিহুসুৰীয়া গীত বা বিহু নাচিব পৰা গীত এনেকুৱাহে গানবিলাক অনুৰোধ আহে কিন্তু সেই গানটো মোৰ অনুৰোধ আহে কিন্তু অকণমান হ'লেও গুণগুণাই দিওঁ আৰু ইমানেই ভাল পাওঁ ভাল পালে নহ'ব তুমি মোৰ লগত গাব মই অকণমান গাম দেই অকণমান গুণগুণাইহে দিম কীৰ্তন দশমৰ শংকৰ গুৰু ৰত্নাৱলী ঘোষাৰে মাধৱ গুৰু ভাগ্য লিপি লিখনি কপালতে ধৰোঁ দুখানি চৰণত প্ৰণিপাত কৰোঁ ৰকতি জিলো
বাটকো তিজিলো ঘৰকো তিজিলো বাটকো তিজিলো এন্ধাৰত খুপৰি এৰো অথা জলধিতে ডিঙা মেলি দিলো অথা জলধিতে ডিঙা মেলি দিলো কিমতে সংসাৰ তৰু হে ৰতাৱলী ঘোষাৰে মাধৱ গুৰু কীৰ্তন দশমৰ শংকৰ গুৰু ৰতাৱলী ঘোষাৰে মাধৱ গুৰু কি সুন্দৰ সঁচাকৈ খুব সুন্দৰ ৰচনা আৰু মৃদুলা বৰুৱাৰ অভিনয় মানে দৰ্শকক মোহিত কৰিছিলে এতিয়া আমি অকণ বিহু যদি শুনো বিহুৰ বতৰ যিহেতু আমি বিহুটো পালন কৰিবই লাগিব জুবিন দা নাই যদিও আমি জুবিন দাৰ আমাৰ অসমৰ বিহুটো যিহেতু আমি মান ৰক্ষা কৰিবই লাগিব তো আমিনো কিমান দিনৰ আলহী একদিন আমিও যাব লাগিব হয়নে নাই তো সেইকাৰণে যিহেতু বিহুটো আমি ৰক্ষাই কৰিব লাগিব সেইকাৰণে বিহুৰ হেৰিৰে আমি ইমান উকানো কিয় কৰি থওঁ হয়নে নহয় বাৰু তো আমি বিহুটোহে অকণ বিহু শুনিবলৈ বিচাৰিছোঁ মই আচলতে বিহু খুব কম গাইছোঁ সঁচাকৈ আমাৰ কিছুমানৰ কণ্ঠত বিহু খুব এটা ভাল নুশুনি মই নিজে জানো আমাৰ মডাৰ্ণ বেছিকৈ গোৱাটো আধুনিক গীতৰ চৰ্চা বেছিকৈ কৰা হৈছিলে কিন্তু বিহুটো আমি বাদ দি একো কৰিব নোৱাৰোঁ হয়নে তুমিও গাবাৰ লগত তুমি নিশ্চয় বিহু গোৱা তোমাক দেখিলে বিহু ভাল গোৱা যেন লাগে হয়নে গোৱা নে কৰি আছোঁ তুমি গোৱা নহ'লে মই তোমাৰ লগত গাম হা মই অকণমান বাৰু যোজনা অকণমান গাই দিছোঁ সেই বিহুতি নামৰে তিনিটি আখৰে কোনে লিখি গ'লে সেইখনেও নধৰা মামৰে নধৰা জিলিকে বসন্ত কাল এইখিনিকে গালো চিনেমাই তোমাৰ নুবিয়া হ'ব চিনেমাই নোৱাবই ধুৱাব চিনেমাই গাতে নুমা হালধি দি এখোজ দুখোজ কৰি গ'লাগৈ আঁতৰি চেনাইটি আমালৈ ঘূৰি চাই তেনেকৈ বেকাকৈ নাচাবি চেনাইটি চালে মৰম লাগি যায় তুমি নাচনি এতিয়া যে গাভৰু আহাচোন কাষলৈ অকণমান মৰম কৰোঁ ময়ো বিচাৰিছোঁ সুগন্ধি গোলাপ ফুল মৰমে জানেনে নিবিচাৰে জাতি কুল জান মোৰ জান তোমাকে লগত লৈ পলাই গুচি যাম তোমাকে লগত লৈ সুখেৰে মই খাম তোক দেখি মোৰ গা কেনেবা লাগে তোক দেখি মোৰ গা কেনেবা লাগে বিহুৰে ঐ তলিতে নাচো লাগে বিহুৰে ঐ তলিতে নাচো লাগে মোৰ চেনাই হৈ তেনেকৈ নেচাবি বৰ মৰম লগাকৈ মোৰ চেনাই হৈ তেনেকৈ নেচাবি বৰ মৰম লগাকৈ চালে তোমাৰ চকুলৈ মৰম লাগে তোমালৈ চালে তোমাৰ চকুলৈ মৰম লাগে তোমালৈ পিহিতি পেপাৰে মাতেৰি নেকি বাজিছে থাকো মই কেনেকৈ উতলাহি আখলৈ সেই ধিনিকি ধিন্দাও ঢোলৰে মাতে দূৰণিত বাজিছে থাকো মই কেনেকৈ উতলাহি আখলৈ তোক দেখি মোৰ গা কেনেবা লাগে তোক দেখি মোৰ গা কেনেবা লাগে বিহুৰে ঐ তলিতে
নাচো নাচো লাগে বিহুৰে ঐ তলিতে নাচো নাচো লাগে কিমানে সুন্দৰ বিহুগীত হয়নে মই মাজতে গোৱা নাই তোমাক গাব দিছো হয় হয় তোমাৰ ভইচটো মানে অকলে শুনিব লাগিব নহয় হয় যেহেতু বাইদেউ আপুনি ইমানেই বিহুগীত বা যিহেতু আমাৰ ষ্টেজত ইমানেই আপুনি প্ৰগ্ৰাম কৰি ফুৰিছে অনুষ্ঠানবোৰ কৰিছে কি মনলৈ আহে তেনেকুৱা বিহুৰ সময়ত আপোনাৰ অনুষ্ঠানবোৰ কৰা আমি আচলতে আমি আধুনিক জগতখনৰ যিখিনি গায়ক গায়িকা আছোঁ বিহুসুৰীয়া গীতবোৰ আমি বহুত গাইছোঁ মোৰ এটা গীত আছে মই খুব ভাল পাওঁ কুহুৰি মাৰি নামাতিবি শুনিছানে গানটো ৰেডিঅ'ত গাইছিলোঁ আৰু সেই গানটো মানে মই আচলতে কি বিহুসুৰীয়া যিবিলাক গীত থাকে বিহু যিটো মানে একদম অৰিজিনেল বিহু সেইটো কথা কোৱা নাই এনেই যিবিলাক অলপ বিহুসুৰীয়া গীত সেইবিলাকৰ কথাবোৰ খুব সহজ সৰল হ'ব লাগে মই যিটো প্ৰথমতে গাইছিলোঁ কপৌ ফুলিল তগৰ ফুলি তেনেকৈ এইটো হুহুৰি মাৰি নেমাতিবি আই পহি আছে খালত বাঁহীটি বাই নেমাতিবি দেউতা চোতালত কিমান সহজ সৰল হা মানে বাঁহীটি বাই নেমাতিবি দেউতা চোতালত এই ধৰণৰ কথাবোৰ সহজ সৰল কথা হ'লে কি হয় সৰ্বসাধাৰণ মানুহে বুজি পায় আৰু তেতিয়াই গীতবিলাক আদৰি লয় খুবেই সুন্দৰ আমাৰ পুৰণি গীতবোৰ তেনেকুৱা গীতবোৰ ইমানেই সুন্দৰ হয় বাইদেউ বহুত ভাল লাগিল আজি আপোনাক লগ পাই ইমান সুন্দৰ সুন্দৰ গীত পালোঁ কিন্তু এবাৰ জানিব বিচাৰোঁ আপুনি ইমান আগৰ পৰা সংগীতৰ হেৰি কৰিছে আকৌ মই আপোনাৰ ক'ৰবাত এটা ইণ্টাৰভিউ আপুনি বহুত সুন্দৰকৈ খেলিছিলে সেই টেনিছ নে কি খেলিছিলে সেয়াও কৰিছিলে হয় তো ইমানখিনি কিছু খবৰ যোগাৰ কৰি আনিছে হয় মই কৰিছোঁ ইমানখিনি কৰিছিলে সংগীত আপুনি সৰুৰ পৰা শিকিছে এতিয়াও আপুনি ইমান ব্যস্ততাৰ মাজত ইমান সকলোৰে লগত মিলি জুলি এটা সমাজৰ লগত মিলি এতিয়া সংগীত আপুনি কেনেকৈ অকণমান যদি আমাক অকণমান দিলে আমি বহুত উৎসাহ প্ৰেৰণা হ'ম কেনেকৈনো আপুনি চৰ্চা কৰে সঁচা কথা ক'বলৈ গ'লে ঘৰুৱা কাম বন বা আমাৰ মানে কি অনুষ্ঠান পৰিৱেশন কৰিবলৈ যোৱাতকৈ আমাক বিচাৰকৰ আসনখনত বহোৱাই বা কিবা এটা মুকলি কৰিবলৈ মাতে মঞ্চ উদ্বোধন কৰিবলৈ মাতে গাবলৈও মাতে নমতা নহয় কিন্তু সেইটো কমি গৈছে আৰু সেইকাৰণে আমাৰ ঘৰখন চম্ভালি বাহিৰ চম্ভালি গোটেইখিনি চম্ভালি সঁচাকৈ অকণমান অসুবিধা হয় কিন্তু গানটো মানে কি মই কাম কৰি থাকোঁতেও মানে গুণগুণায়ে থাকোঁ গান তেনেকৈ বহি পেলাই যেতিয়া যোনদিনা ঘৰত থাকোঁ নিশ্চয়কৈ মই হাৰমনিয়ামখন লৈ পেলাই ৰিৱাজ কৰোঁ কিন্তু এনেই মানে অন্য সময়তো মুঠতে গান শুনি থাকিব লাগে গান শুনাটো খুব দৰকাৰ দেই আৰু অকল যে অসমীয়া গীত শুনিবা সেইটো নহয় সকলো ভাষাতে মই জুবিনৰ কথা কওঁ জুবিনে ইমান গান শুনিছিলে খুব বেছি গান শুনিছিলে আৰু সেইকাৰণে তাৰ মানে গোটেই পৃথিৱীৰ গানৰ তাৰ যিখিনি মানে নলেজ আছে যিখিনি মানে তাৰ অভিজ্ঞতা আছে সি কৈ থাকে কিছুমান ইণ্টাৰভিউত সাক্ষাৎকাৰত তেতিয়া ভাবোঁ সঁচাকৈ ল'ৰাটো মানে সাংঘাতিক বেছি মানে সংগীতক সি পাগলৰ দৰে ভাল পাইছিলে জুবিনৰ কথাটো আহিয়ে যায় টানি লৈ আহিব লগা হয় আমি এনেকৈ অসমত আৰু কেতিয়াও বিচাৰি নাপাওঁ ঘূৰা যদিও নাই বুলি আমি মানি ল'ব খুজিছোঁ তথাপিতো মানিবই লগা হৈ গৈছে মানে দেখা নাপাওঁ তেখেতৰ গীত শুনি আছোঁ কিন্তু মানি ল'ব পৰা নাই এতিয়ালৈকে এইকাৰণেই পৰা নাই আৰু ফেচবুক বা কিবা এটা চালে দেখোন জুবিনকে দেখা পাওঁ আৰু সঁচাকৈ কেতিয়া মই নাজানো কেতিয়া মনৰ পৰা উলিয়াব পাৰিম প্ৰতি মুহূৰ্ততে অকণমান অকলশৰীয়াকৈ থাকিলেই দেখোন জুবিনৰ কথাটো বিশেষকৈ এই কি হ'ল সেই সময়ত হৈছিল কি সেই কথাটো এতিয়ালৈকে কোনেও গম পোৱা নাই সেই কথাটোৱে বহুত বেছি আমনি কৰি আছে সঁচাকৈ আৰু খুব সোনকালে সেইখিনি আমি আমাৰ সকলোৰে সন্মুখলৈ আহিব বুলি আশা কৰি আছোঁ জুবিনে ন্যায় পাব বুলি আশা কৰি আছোঁ আশাৰে বাট চাই আছোঁ আৰু ঠিক আছে আপোনালৈ বহুত বহুত ধন্যবাদ জনালোঁ পুনৰবাৰ ৰঙালী বিহুৰ বহুত বহুত শুভেচ্ছা জনালোঁ তোমালৈও ভালে বহুত মৰম আশীৰ্বাদ আকৌ আহিম আপোনালোক লগ পাই ইমানেই সৌভাগ্য হ'ল আজি আপোনাক লগ পাই নিশ্চয় আপুনি আমাৰ প্ৰেৰণা তোমালোক যে আহিছা সেইটো মোৰ কাৰণে সৌভাগ্য বুলিয়ে কৈছোঁ